নমস্কাৰ ৰাইজ, মই ফাৰজানা। আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। বহুত দিনৰ পাছত এফালে ফুৰিব যাব ওলাইছোঁ। নতুন কাজিৰঙাত খোলা অৰ্কিড পাৰ্কখন চাবলৈ গৈ আছোঁ। মানে মই গৈ আছোঁ, এখেতে নাযায়। আজি মানুহজনক থৈ গৈছোঁ আৰু বেলেগৰ লগত গৈছোঁ মই। ঘৰৰ পৰাতো ওলাইছোঁ অৰ্কিড পাৰ্ক যাম বুলি, জানো ৰাস্তাত এতিয়া কি হয় ক'ব নোৱাৰোঁ। মোৰ লগত আজি কোন কোন আছে বলক আপোনালোকক। তেওঁলোকক আগতে মোৰ ভিডিঅ' চাকি কেতিয়াও দেখা নাই। এয়া হৈছে মোৰ ইনলছ ফেমিলি। ইফালে গোটেই লেডিজ পাৰ্টিক লগত লৈ ড্ৰাইভিং চিটত আছে সত্যদা, পিছে তেওঁ আজি আমাৰ টুৰিষ্ট গাইডো হয় দেই। তাৰপিছত আমি গৈ পালোগৈ বোকাখাট। গুৱাহাটী হওক কাজিৰঙা হওক, বোকাখাটত ৰখি চাহ খোৱাটো মেণ্ডেটৰী। গতিকে গোপাল কৃষ্ণত আজি সোমালোঁ চাহ খাবলৈ। আৰু তাতৰ ফেমাছ পেৰা কোনখন হোটেলত পায় যদি কোনোবাই জানে কমেণ্টত জনাবচোন। পিছে গোপাল কৃষ্ণত দৈটো খাই বিৰাট ভাল লাগিল। তাৰপিছত আমি জাৰ্ণি আকৌ ষ্টাৰ্ট কৰিলোঁ। কাজিৰঙা নাপাওঁতেই চবৰে ডিচিজন চেঞ্জ বোলে বোকাখাটত থকা কাকচাং ৱাটাৰফলটো চাইহে যাব। কাকচাং ৱাটাৰফলটো বহুত ফেমাছ হয়, বহুত দিনৰ পৰা আহিম ইচ্ছা আছিল, কিন্তু যাবলৈ সুবিধা কেতিয়াও হোৱাই নাই। গতিকে আজি চান্স পাইছোঁ, গতিকে সোমাই যাওঁ বুলি ভাবিছোঁ। ৰাস্তাটো পিছে বিৰাট ধুনীয়া আছে। ৱাটাৰফলটো আছে কাৰ্বি আংলং ডিষ্ট্ৰিক্টত। এয়া আমি কাৰ্বি আংলঙৰ গেট সোমালোঁ। সোমোৱাৰ পিছত অলপ দূৰ গৈ এণ্ট্ৰি টিকেট ল'ব লাগে, পাৰ পাৰ্চন 20 আৰু গাড়ীৰ এক্সট্ৰা। এইটো চাগে তেওঁলোকে কাৰ পাৰ্কিং এণ্ড মেইনটেনেঞ্চ 1 crore কাৰণে লৈছে। এইটো ৰাস্তা পিছে অকণমান হিলকুটিৰ ৰাস্তা আছিলে, বেয়া আছিলে। ৱাটাৰফল পাবলৈ আৰু 1 কিলোমিটাৰমান আছে, তাৰ আগতে পাৰ্কিঙৰ স্পেচ আছিলে। আমি তাতে গাড়ীখন পাৰ্ক কৰিলোঁ আৰু তাত মাৰ্কেটো আছিলে। তো এতিয়া বলক ৰাস্তাটো আপোনালোকক দেখাওঁ কেনেকুৱা আছে ট্ৰেকটো। আজি পিছে মোৰ হৈ ভিডিঅ'গ্ৰাফী কৰিছে মোৰ দুজনী ভণ্টীয়ে। কেনেকুৱা হৈছে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব। ৱাটাৰফলৰ পানীখিনি তললৈ বৈ আহি ধুনীয়াকৈ কেইবাটাও মানে সুঁতি বনি গৈছে আৰু সেইখিনি দি পাৰ কৰি যাব লাগে। তাৰ ওপৰেদি লোহাৰ দলং বনাই দিছে আৰু চাইডেদি ইচ্ছা কৰিলেও কোনোবাই যাব পাৰে। আৰু যদি বাইক লৈ আহে তেনেহ'লে আৰু অকণমান সুবিধা হয়, একদম ৱাটাৰফলৰ ওচৰলৈকে বাইক লৈ যাব পাৰে। ৰাস্তাত যাওঁতে এনেকুৱা হোটেল কেইবাখনো দেখিলোঁ, কিন্তু খোলা নাছিলে, নাজানো আৰু খোৱা বোৱাৰ কি সুবিধা আছে তাত। তাৰপিছত বহুতেতো 200 মিটাৰমান আগলৈকে গাড়ী লৈ গৈছে, কিন্তু আমি খোজকাঢ়ি যে বেছি ভাল পাওঁ, সেইকাৰণে আমি খোজকাঢ়িয়ে গ'লোঁ। সেইটো বেলেগ এটা কথা, ভৰি দুখন অলপ বেছিকৈ বিষালে। তথাপিও ট্ৰেকটো কৰি বহুত ভাল লাগিলে। আৰু এনেকৈ দলংবোৰ পাৰ হৈ যাব লাগে। বহুত কেইখন দলং আছিলে, মই বাৰু হিচাপ নকৰিলোঁ। অলপ দূৰ খোজকাঢ়ি আমি লৈ ল'লোঁ এটা ব্ৰেক। তাত খালোঁ আমি বুট আৰু লাল চাহ, পানী এইবোৰ খাই অলপ দেৰি ৰেষ্ট লৈ তাৰপিছত আকৌ আমি ওলালোঁ যাবলৈ। কিন্তু তাত যোনবোৰ লোহাৰ দলং আছিলে সেইবোৰ অলপ ভঙা আছিলে, হয়তো মেইনটেনেঞ্চ হোৱা নাই বহুত দিন। বৰষুণ দি থকা সময়ত গ'লে অকণমান প্ৰব্লেম হ'ব পাৰে, আৰু লগত সৰু ল'ৰা ছোৱালী গ'লে সাৱধান হোৱাটো ভাল। পানীৰ চাউণ্ড শুনি একদম লাগিছে যেন ৱাটাৰফলৰ ওচৰত পাইছোঁ আৰু অকণমান আছে। মোৰ ফুটা কপালখন কেতিয়াবা ভাল হৈ যায়। আমি যোৱা দিনাখন আকৌ বতৰটো বহুত ধুনীয়া আছিলে, ৰ'দো নাছিলে বেছি আৰু বৰষুণো নাই, সেইটো কাৰণে গৈ বেছি ভাল লাগিলে। ৱাটাৰফলটো যিহেতু কাৰ্বি আংলং ডিষ্ট্ৰিক্টত আছে আৰু তেওঁলোকৰ ভাষাত এইটো কাইফলংছ ৱাটাৰফল বুলি কয়। ফাইনেলি ইমান দূৰ খোজকাঢ়ি আহি পালোহি একদম ধুনীয়া ৱাটাৰফলটো। ইমান দূৰ ট্ৰেক কৰি আহি যেতিয়া এইটো ভিউ পাই ন, তেতিয়া মনটো কিবা এটা বেলেগ ভাল লাগে। ৱাটাৰফলৰ ওচৰলৈকে নামি যাবলৈ এই তলদি ৰাস্তা এটা আছে। তললৈ নামি গৈ ৱাটাৰফলৰ একদম ওচৰতে আপোনালোকে ফটো তুলিব পাৰে, ধুনীয়াকৈ জেগা বনাই থোৱা আছে। আৰু তাত গৈ পানী খেলিব পাৰে, কিন্তু এটা বাউণ্ডেৰী এৰিয়া দি থোৱা আছে, সেইটো ক্ৰছ নকৰিলে বেছি ভাল হয়। বৰষুণৰ দিনত চাগে বহুত পানী হ'ব। আমি যেতিয়া এপ্ৰিল মাহত গৈছিলোঁ তেতিয়া ইমানটো পানী আছিলে। ৱাটাৰফলৰ ট্ৰেকটোত টোটেল 2টা ৰাস্তা আছে। আমি যাওঁতে বেলেগ ৰাস্তা দি গ'লোঁ, আহোঁতে আমি ষ্টেয়াৰ্ছ দি আহিলোঁ। ষ্টেয়াৰ্ছৰ ৰাস্তাটো মেবি নতুন, তাত পাহাৰ কাটি ধুনীয়াকৈ ষ্টেয়াৰ্ছ বনাই থোৱা আছে। কিন্তু যোৱা টাইমত সেইফালেদি গ'লে ভৰিকেইটা বেছিকৈ বিষাব যেন লাগিলে। আহোঁতে ৰাস্তাত দেখিলোঁ ইয়াত পাহাৰত ৰবৰৰ খেতি নে এইটো কিহৰ খেতি নাজানো, আঠা এনেকৈ কালেক্ট কৰিছে। তাত আমি বেছি দেৰি নৰখিলোঁ, কাৰণ হাতত সময় তেনেই কম আছিল। আপোনালোকে যদি ভিডিঅ'টো ষ্টাৰ্টিঙত চাইছে তেনেহ'লে গম পাব। মই কৈছোঁ কাজিৰঙা অৰ্কিড পাৰ্ক যাবলৈ আমি ওলাইছিলোঁ। অৰ্কিড পাৰ্ক গৈ পালোঁগৈ নে নাপালোঁ পাৰ্ট 2হে আপোনালোকে গম পাব। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰ্ট 2 চাবৰ বাবে। ছাডেন প্লেনছ আৰ অলৱেজ বেষ্ট, মই আগতেই কৈছোঁ। হঠাতে এইটো প্লেন হোৱাৰ কাৰণে আমি ইমান ধুনীয়া ৱাটাৰফলটো দেখি পালোঁ। তেনেহ'লে আজিলৈ আহিছোঁ, পুনৰ এটা ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম।